অপরাজিতা পাওয়ার্ড বাই অনমোল বাটারবেক পেকেট খোলেগা সব মে বটেগা সহযোগ করেছে রূপমন্ত্র আয়ুর্বেদিক ক্রিম ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट पाइए येलो डायमंड रिंग्स के साथ चिपको टॉयज फ्री टेस्ट भी बढ़िया चिपको टॉयज भी ब्लैक टाइगर सीमेंट हिलाना पाओगे अमूल द टेस्ट ऑफ इंडिया অপরাজিতা পাওয়ার্ড বাই অনমোল বাটারবেক পেকেট খোলেগা সব মে বটেগা সহযোগ করেছে রূপমন্ত্র আয়ুর্বেদিক ক্রিম ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट पाइए येलो डायमंड रिंग्स के साथ चिपको टॉयज फ्री टेस्ट भी बढ़िया चिपको टॉयज भी ब्लैक टाइगर सीमेंट हिलाना पाओगे अमूल द टेस्ट ऑफ इंडिया ভিন্দু আপোনাক সারে এবাৰ মাতি পঠিয়াইছে অঁ গৈছিলোঁ মাইনা ককসুন তুমি বিজি আছা নেকি রিপোর্ট এটা বনাবলগীয়া আছিলে ককসুন অঁ টাইম পালে এখন টাইপ কৰি দিবাচোন ঠিক আছে ভিন্দু বেয়া নাপায় যদি মোৰ এই ফাইলটো অকণমান চেক কৰি দিয়কচোন দিয়া কামবোৰ কৰিব লাগিব বুজানাই শুন তই যে নিৰ্মালীক সঁচাহন্তৰে আপোন কৰি লৈছ সেইটো কথাত গৌতমৰ মনত কোনো সন্দেহ নাই গতিকে তই এতিয়া এনেকুৱা কিছুমান কাম কৰিব লাগিব যিবোৰৰ বাবে গৌতমে নিৰ্মালীক বেয়া পাবলৈ আৰম্ভ কৰে কেনেকুৱা কাম তোক মানে এতিয়া সকলোবোৰ বুজাই ক'ব লাগিব মোৰ মনলৈ একো নাহে কাৰণেহে তোক সুধি থাকো ৰ এতিয়া মোৰ মনলৈ একো অহা নাই আজি ৰাতিকে ভাবিবলৈ দে তাৰপিছত মই তোলৈ কল কৰিম আৰু এতিয়া তই মোক নিৰ্মালে শুনাকৈ গালি কেইটামান দে তয়ো এতিয়াই হাঁহি ল তইতো গমেই পোৱা নাই মই কি গেম খেলি আছো কেনেকুৱা মানুহ এইবিলাক লাজ সন্মান একো নাই আৰু নিৰ্মালী তুমি এইখন হাতেৰে কিয় চাহ কৰি আছা তোমাৰ চাহ খাব মন গৈছে তুমি মোক ক'ব পাৰা মই তোমাক বনাই দিওঁ মোৰ খাবলৈ মন নাই যোৱা আলহীৰ কাৰণেহে বনাইছো তেনেকুৱা মানুহৰ কাৰণে চাহ কৰাৰ কোনো দৰকাৰ নাই এইবোৰ মানুহক গেটৰ পৰা বাহিৰ কৰি দিব লাগে কিন্তু আমি অভদ্ৰ নহয় যে সেইকাৰণে মই একো কৰা নাই তুমি একো কৰিবও নালাগে মানুহে যি কাম কৰে তাৰ ফল এইটো জনমতে ভোগ কৰি যায় নিহাৰিকা আলহীক বাহিৰত বহাই থৈ তহঁত দুয়োজনীয়ে কি কৰি আছ এই কিন্তু গালি খাবলৈ বেছি সময় নাই ৰবাচোন নিহাৰিকা এতিয়া গালি পাৰিব নালাগে যিমান হ'লেও তেওঁ এতিয়া আমাৰ আলহী মই চাহকাপ দিয়া হ'ব দেখিছানে কথাৰ কোবত মই সুদা চাকাপকে দিবলৈ লৈ গৈছিলোঁ চালক নিহা ক'ত আছে মই মতা বুলি কোৱাচোন ঠিক আছে নিহাৰিকা তেওঁ তোমাক মাতিছে মই নাযাওঁ বুলি কৈ দিয়া
ইমান কিয় খং কৰিছা? যিমান হলেও তেওঁ আমাৰ আলহী। আলহী? তাই আলহী নামত কলংক, বেয়া চিন্তাৰ ভঁৰাল। ৰবা, তাইক মই এতিয়াই গৈ দি আছো। তই বাৰু কেনেকুৱা মানুহ কচোন? বাহিৰত আলহী বহুৱাই তই তাই ভিতৰত লেকচাৰ মাৰি আছগৈ। তোক মই ইমানবাৰ মাতি আছো, কিয় মাতিছিলি? কিয় মাতিছিলি মানে কথা পাতিবলৈ। এইবাৰ এতিয়া কি কৰেগৈ? কেনেবাকৈ কাজি আছে যে? মোৰ তোৰ লগত একো কথা নাই। মোৰতো আছে। তোৰ কি কথা পাতিবলগীয়া আছে মই ভালদৰে গম পাওঁ। আৰে, তই ইমান খং কিয় কৰিছ? নিৰ্মালী, তুমি অলপ ভিতৰলৈ যোৱাচোন। নিৰ্মালী নাযায়। তোৰ যি কবলগীয়া আছে তই নিৰ্মালীৰ ওচৰতে ক। কি হ'ল, এতিয়া একো নকওঁ কিয়? নহয় মানে, ক'বলৈ তেনেকে বিশেষ একো নাই। তেনেহলে তই যাব পাৰ। আপুনি বেয়া নাপাব, নিহাৰিকাই আচলতে। তুমি মনে মনে থাকা নিৰ্মালী। শুন, মানুহে বেয়া চিন্তা কৰাৰ এটা লিমিট থাকে, এই লিমিট তই পাৰ কৰি। ইমান দিনে তই আমাৰ ঘৰৰ কথা বহুত বেয়া চিন্তা কৰিলি, কিন্তু এতিয়া যদি আৰু বেয়া চিন্তা কৰ, মই পাহৰি যাম যে তই মোৰ ফ্ৰেণ্ড আছিল। শুনকচোন, মই তোমাক কামখিনি দেখুৱাবহে মাতিছিলোঁ। অপরাজিতা পাওয়ার্ড বাই অনমোল বাটার বেগ, প্যাকেট খোলেগা সব মে বটেগা। সহযোগ করেছে রূপমন্ত্র আয়ুর্বেদিক ক্রিম, ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट। पाइए येलो डायमंड रिंग्स के साथ चिपकू टॉयज फ्री, टेस्ट भी बढ़िया, चिपकू टॉयज भी। ब्लैक टाइगर सीमेंट, हिलाना पाओगे। अमूल द टेस्ट ऑफ इंडिया। भिंडो, अपना सारे बार माटी पठिया से। गोइसिलु मैना। কওকচোন, তুমি বিজি আছা নেকি? ৰিপৰ্ট এটা বনাবলগীয়া আছিলে, কওকচোন। টাইম পালে এইখন টাইপ কৰি দিবাচোন। ঠিক আছে। ভিন্দু, বেয়া নাপায় যদি মোৰ এই ফাইলটো অকণমান চেক কৰি দিয়কচোন। দিয়া। কোৱা। ঠিক আছে, গৈ আছো ৰবা। ৰাণীয়ে ফোন কৰিছে, মই আহি আছো ৰবা। তোমাৰ কাৰণে আহো, মই তোমাক বহুত ভালকৈ ৰাখিব পাৰিম। পদ্ম, পদ্ম! ৰাণী, তুমি নিৰ্মালী আৰু নাতাচতকৈ মই তোমাক হেপি ৰাখিব পাৰিম। প্লিজ পদ্ম, এবাৰ য়েছ বুলি কোৱা। প্লিজ পদ্ম, তুমি নোহোৱাকৈ মই থাকিব নোৱাৰোঁ। পদ্ম, প্লিজ, মই তোমাক বহুত ভাল পাওঁ। পদ্ম, প্লিজ পদ্ম, এবাৰ য়েছ কোৱা। হা, কি হ'ল? মই তোমাক ইমানকৈ মাতি আছো। শুনা নাছিলোঁ। বহি লোৱাচোন তুমি।
চোৱা, এইটো প্ৰজেক্টৰ কাম তিনিটা ষ্টেপৰ হৈ আছে। দিছ ইজ দ্য ফাৰ্ষ্ট ওৱান। পদ্ম, পেপাৰৰ কামটো ৰেডি হ'লনে? নাই হোৱা ছাৰ, সেইটো কাম নাটাছাই কৰি আছে। মইতো সেইটো কাম তোমাক কৰিবলৈ দিছিলোঁ পদ্ম। দায়িত্ববোৰ ভালদৰে পালন কৰিবা পদ্ম। কি কৰি আছা তুমি এতিয়া? মই কিবা এটা বুজি পোৱা নাছিলোঁ। মই তোমাক কিমানবাৰ ক'ম, কিবা যদি তুমি বুজি পোৱা নাই নাটাছাক মাতা। পদ্ম এইবোৰ কামত কিয় টানি থাকে? কিমান দায়িত্ব আছে তেওঁৰ ওপৰত? পদ্ম তুমি যোৱা। ঠিক আছে ছাৰ। আৰু শুনা, কামটো হ'লে মোক দেখুৱাবা। চাবা যাতে কম শব্দত সকলোৱে বুজি পোৱাকৈ এডটো পাব্লিছ হয়। ঠিক আছে, হ'ব ছাৰ। কোৱা, কি বুজি পোৱা নাছিলা তুমি? ভাল লাগিলে নিহাইকাই যে মোৰ প্লেন মতে এই কামবোৰ কৰিছে। মইতো প্ৰথমতে ভয়ে খাইছিলোঁ, ভাবিছিলোঁ তাই চাগে সলনি হৈছে। কিন্তু তাই সলনি হোৱা নাই, তাই খেলখনত আগতকৈ বেছি পাকৈতহে হৈছে। কিন্তু তাই গমেই পোৱা নাই যিডাল ৰছীত উঠি তাই নাচিবলৈ আৰম্ভ কৰিছে